নমস্কাৰ, মই তৃষ্ণাক পুনৰ আপোনালোকৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিলৈ আহিছোঁ জবা ফুল মই কেনেদৰে ৰুওঁ তাকে দেখুৱাবলৈ আৰু কেনেদৰে যত্ন ল'ব লাগে তাকো মই আপোনালোকক ক'ম। আহক চাওঁ আজি মোৰ ভিডিঅ', মানে জবা ফুলৰ ওপৰত অনুৰোধ আহিছিল ইয়াৰ ওপৰত এটা ভিডিঅ' দিব লাগে বুলি। সেইটো কাৰণে ভাবিলোঁ আজি মই সৰু পটৰ পৰা ডাঙৰ পটলৈ ৰিপৰ্টো কৰোঁ আৰু আপোনালোককো দেখুৱাই দিওঁ মই কি সাৰ প্ৰয়োগ কৰিছোঁ। আহকচোন চাওঁ। প্ৰথমে দেখুৱাইছোঁ আপোনালোকক, এয়া হৈছে শুকান গোবৰ। শুকান গোবৰ ল'ব লাগিব, কেঁচা গোবৰ দিব নালাগে। কেঁচা গোবৰ কেতিয়াও জবা ফুলত নিদিব, আপোনাৰ ফুলজোপা মৰি থাকিব। শুকান গোবৰখিনি যাতে ভাল হয় এইখিনি গুড়ি কৰি ল'ব লাগিব। এইটো এটা শুকান গোবৰখিনি মোৰ ৰেডি থাকে সদায়, আৰু এইবিলাক সামগ্ৰী মাটি হওক সাৰ হওক সকলো কিনা হয়। গোবৰখিনি মোৰ ঘৰৰ নহয়, এইখিনিও কিনাই হয়। আৰু মই আপোনালোকক প্ৰতিটো দেখুৱাই থাকিম, মই গোবৰ কিমান লৈছোঁ, মাটি কিমান লৈছোঁ, আপোনালোকে চাই থাকিব। গোবৰ আৰু মাটি মই কিমান লৈছোঁ আপোনালোকে ভালদৰে চাই থাকিব। আৰু এয়া গোবৰ মই বেছিকৈ ল'ম, মাটি পৰিমাণ কম দিম। আপোনালোকক মই কৈ দিছোঁ জবা ফুলত গোবৰ বেছি দিলে বেছি ভাল হয় আৰু ফুলপাহ ডাঙৰ হয় আৰু গছজোপা একদম ধুনীয়া সেউজীয়া হৈ উঠিব। ইয়াৰ মাটি পৰিমাণ কম আৰু গোবৰ পৰিমাণ বেছি। দেখিলে আপোনাক মই দেখুৱাই দিছোঁ, মাটি কম দিছোঁ আৰু গোবৰ বেছি দিব লাগিব, এই কথাটো মনত ৰাখিব। যদি গোবৰ নাই আপোনাৰ ওচৰত, শুকান গোবৰ নাই, তেতিয়াহ'লে কেঁচুসাৰ দিব। এইখিনি দিছোঁ অলপ পৰিমাণৰ ককপিট, ককপিট দিব, অলপ পৰিমাণৰ দিব যাতে চইলটো ময়েচ হৈ থাকে। অকণমান বেছি পৰিমাণৰ নিদিব ককপিট। এয়া হৈছে এইখিনি মই মিক্স কৰি ল'লোঁ ভালদৰে, অলপ গোটা গোটা হৈ আছে, ভাঙি ল'লে বেছি ভাল হয়। আৰু এইখিনি মিক্স কৰি ভালদৰে মিক্স কৰি এতিয়া ৰুবলৈ সাজু হৈ গৈছে। মাটিখিনি ভালদৰে শুকান হ'ব লাগিব, ইয়াতে যাতে বেক্টেৰিয়া নাথাকে। গোবৰটো বেক্টেৰিয়া থাকিব নালাগিব, মাটিটো বেক্টেৰিয়া থাকিব নালাগিব, তেতিয়াহ'লে অকালতে আপোনাৰ ফুলজোপা মৰহি যোৱা সম্ভাৱনা, মৰি যোৱা সম্ভাৱনা আছে। এইখিনি ভালদৰে, এই দেখিছে আপুনি কিমান কলা, গোটেই গোবৰখিনি ভালদৰে ভাঙি ল'লোঁ আৰু কিমান কলা দেখিছেনে। ইয়াতে মই গোবৰ পৰিমাণটো বেছি দিয়াৰ কাৰণে কলা হৈছে। আৰু এই সৰু সৰু পটখিনিত যে আছে 4 ইঞ্চি পট হয়, সেইটো 4 ইঞ্চি পটটোত মানে শিপাবিলাক ওপৰলৈ তলফালেদিও বেছি হৈ গৈছে আৰু ওপৰফালেদি শিপাখিনি আহি আছে। বহুত আগতেই মই ৰিপৰ্ট কৰিব লাগিছিলে, কাৰণ বিক্ৰীভাৱে ৰাখিছিলোঁ কাৰণে মই ৰিপৰ্ট কৰা নাছিলোঁ। কিন্তু এতিয়া সময় পাৰ হৈ যোৱা কাৰণে মই ৰিপৰ্ট কৰি দিছোঁ। আৰু এটা এইটো 7 ইঞ্চি পট হয়, এইটো 7 ইঞ্চি পটত মই এইটো ভৰাই দিছোঁ। আৰু দেখিব খুব ক্ষিপ্ৰ গতিত, খুব সোনকালে এতিয়া ইয়াৰ গ্ৰোথটো ধুনীয়া হৈ আহিব। বৰষুণত ৰাখিব পাৰে, 3-4 ঘণ্টা ৰ'দ পালেও হৈ যাব। যদি ৰ'দ বৰষুণ দুয়োটাই যদি নাপায় তেতিয়াহ'লে অতি সহজতে মিলিবাগ পোকটোৱে আক্ৰমণ কৰা দেখা যায়। বহুতে কৈ থাকে হিবিস্কাছত কিয় মিলিবাগ লাগে আৰু গছ পাতবিলাক কোচ খাই আহে। যদি পাতবোৰ যদি কোচ খাই আহে তেতিয়াহ'লে গম পাব যে তাতে সাৰ পাব লগা সাৰখিনি, হয়তো ভিটামিনখিনি পোৱা নাই। তেতিয়া মাজে সময়ে ইয়াতে জুলীয়া সাৰ প্ৰয়োগ কৰি থাকিব লাগিব। জুলীয়া সাৰ অৰ্গেনিক হ'লে বেছি ভাল হয়। আপুনি ঘৰতে তৈয়াৰ কৰি লোৱা সাৰ, যেনেধৰণে আমি পাচলি বাকলিখিনি যেনেদৰে পানীত ডুবাই ৰাখি সাৰ প্ৰস্তুত কৰোঁ, সেইটো দিলেই জবা ফুলত খুব সুন্দৰ হোৱা দেখা যায়। আমি জুলীয়া সাৰ মাজে সময়ে প্ৰয়োগ কৰি থাকিলে ভাল। আপুনি যদি সেই কামটো নকৰে তেতিয়াহ'লে NPK 19:19:19 দিব। আৰু যদি সেইটো নাই তেতিয়াহ'লে মই কৈছোঁ যে পাচলি বাকলিখিনি পানীত ডুবাই ৰাখি গীলা কৰি, মানে তাত গেলি পচি যাবলৈ দিব। তাৰপিছত তাৰ পানীত মিক্স কৰি সেইখিনি ডাইৰেক্ট দি দিব নালাগে, পানীত মিক্স কৰি দিব লাগে। পানীত 1 লিটাৰ সেই সাৰ পাচলি বাকলি গেলি পানীত ডুবাই ৰখা পানী 1 লিটাৰ ল'ব, বাকী 5 লিটাৰ নৰ্মেল পানী ল'ব। সেইখিনি মিক্স কৰিহে দিব, ডাইৰেক্ট দি নিদিব সাৰ, জুলীয়া সাৰখিনি পানীত মিক্স নকৰাকৈ নিদিব। যদি তেনেদৰে দিয়ে ইয়াৰ পাতৰ বৰণটো হালধীয়া হৈ পৰিব। তেনেদৰে সাৰখিনি আমি প্ৰয়োগ কৰি থাকিলে ইয়াৰ অতি সুন্দৰ ভাল ৰিজাল্ট পোৱা যায়।
একেবাৰে ৰ'দ নপোৱা স্থানত ৰাখিলে আপোনাৰ মিলিবাকে বেছি আক্ৰমণ কৰিবলৈ সুবিধা পায়, আৰু বেছি ৰ'দত ৰাখিলেও ইয়াৰ পাতৰ বৰণটো হালধীয়া হৈ যোৱা দেখা যায়। এনেদৰে আমি জবা ফুল যত্ন ল'ব লাগিব, আৰু তেনেদৰে খুব সুন্দৰভাৱে কৰিলে জবা ফুল আপুনি ভাল ৰিজাল্ট এটা পাব। এয়া হৈ গৈছে। এতিয়া মই ইয়াতে ফাংগিচাইড পাউডাৰ দিছোঁ। এই পাউডাৰটো ফাংগিচাইড পাউডাৰ কিয় দিছোঁ আপোনালোকে জনাই জানে, নতুনসকলৰ কথা কৈছোঁ। যদি গোবৰখিনিত আৰু মাটিখিনিত যদি বেক্টেৰিয়া আছে আগৰ পৰাই, অলপ যদি হয়তো থাকি যাব পাৰে, বা ফুলজোপা আগৰ প্ৰটিন চইলটোতো বেক্টেৰিয়া থাকিব পাৰে, ফুলৰ শিপাখিনিতো বেক্টেৰিয়া থাকিব পাৰে কেতিয়াবা, আৰু যিখিনি মই নতুনকৈ মাটি আৰু সাৰ দিলোঁ সেইখিনিতো বেক্টেৰিয়া থাকিব পাৰে, ইয়াত 100% আপুনি চিয়'ৰ হ'ব নোৱাৰে, কোনেও নাজানে, কোনো চিয়'ৰ হ'ব নোৱাৰে। সেইটো কাৰণে সেই বেক্টেৰিয়াখিনি মাৰিবৰ কাৰণেই আমি এয়া ফাংগিচাইড ৰুই দিয়া পাছত দিব লাগিব প্ৰতিজোপা ফুলতে। যিকোনো ফুল ৰুলেই আমি এই কামটো কৰোঁ। আৰু এতিয়া এনেদৰে সাজু হৈ উঠিব, কেইদিনমানৰ পাছতে খুব সুন্দৰ সৰুৱা দেখা যাব। অন্ততঃ 15 দিনৰ পাছত ইয়াৰ পাতৰ বৰণটো সেউজীয়া হৈ পৰিব। এয়াই আছিল মোৰ আজি জবা ফুল মই কেনেদৰে ৰুওঁ আপোনালোকক দেখুৱালোঁ, আৰু কি সাৰ দিব সকলোখিনি জনালোঁ। পুনৰ লগ পোৱা আশাৰে পুনৰ নমস্কাৰ জনাই আজিলৈ আহোঁ। ধন্যবাদ।